হয় আজি লংকাৰ মানে টুৱাৰ্ডছ লামডিং ছাইড যিটো আজি পেট্ৰল পাম্প খুলিছে সঁচাকৈ ভাল কৰিছে, কাৰণ এইটো ছাইডত কোনো পেট্ৰল পাম্প নাছিলে আৰু বি পি চি এলৰ খুলিছে তেওঁলোক। মোৰ অভাৰ তেওঁলোকে এটা নতুন কনচেপ্টটো আনিছে যে তেওঁলোকৰ এটা টেকনলজিকেলি হাই গ্ৰেড এটা ভেহিকেল, সেই গাড়ীটো একদম যিসকলৰ ক্ৰাছাৰ মেচিন আছে ধৰক বা জে চি বি চলায় বা মানে ফেক্টৰী আছে ধৰক ডিজেল ইঞ্জিন ছেটছ আছে তেওঁলোকৰ কাৰণে মানে তেলটো তেওঁলোকৰ স্থানত গৈ দি আহিব পাৰিব। আগতে কি হৈছিল মানে আপুনি ফেক্টৰীবিলাকৰ পৰা ট্ৰাকত ড্ৰামত ভৰাই লৈ যাব লাগে পেট্ৰল পাম্পৰ পৰা, এইকাৰণে খোলা গাড়ীত আহে লৈ যায়, তাতে পলিউশ্যনো হয়, তেল পৰি যায়, মিক্সিং হৈ যায়, বহুত কিবা কিবি প্ৰব্লেম থাকে। এতিয়া তেওঁলোকৰ এই গাড়ীটো যেতিয়া গৈ স্থানত ডেলিভাৰী দিব সেইটো তেওঁলোকৰ কাৰণে মানে ইকনমিকেলিও ভাল হ'ব, কোৱালিটি ৱাইজো ভাল হ'ব। সেইকাৰণে ভাল লাগিছে নতুন এটা পদ্ধতিত তেওঁলোকে কৰিছে আৰু আশা ৰাখিছোঁ এই অঞ্চলৰ মানুহ লাভ হ'ব, কাৰণ আমাৰ ইয়াৰ পৰা হাইৱেটো একদম ওচৰতে হয় আৰু ফৰেষ্ট ৰিজাৰ্ভ একদম ওচৰত পৰিছে, যেতিয়া নেচাৰেলি ফৰেষ্ট এৰিয়াত কোনো পেট্ৰল পাম্প নাই, সেইকাৰণে লামডিঙৰ পৰা যেতিয়া কোনোবা আহে প্ৰথম পেট্ৰল পাম্প তেওঁলোকে এইটোৱে পাব। চ' আই থিংক ইট উইল গিভ এ গুড ছাৰ্ভিচ। যদি আপুনি বিদেশত যায় পেট্ৰলৰ দাম বহুত কম, থাইলেণ্ডত গৈছিলোঁ তাতে ধৰক সেই সময়তে আমাৰ ভাৰতৰ লগত প্ৰায় 20-25 টকাৰ ডিফাৰেঞ্চ আছিলে, তো সেইটো হিচাপত চালে আমাৰ দেশত তেলৰ দামটো বেছি। বাট প্ৰব্লেম হৈছে যে আমাৰ ছ'চিয়েল ছেক্টৰত যিমান কাম চলি আছে, ভাৰত চৰকাৰৰ যিমান কাম চলি আছে বা ৰাজ্য চৰকাৰৰ যিবিলাক আঁচনিবিলাক চলি আছে দুখীয়া মানুহৰ কাৰণে, আৰু দুখীয়া মানুহ বুলি ক'লে 80% দুখীয়া মানুহক মানে গভমেণ্টে খুৱাব লাগে, এতিয়া চাউল দিব লাগে প্ৰায় 80% মানুহ, ৰাস্তা বনাব লাগে, আপোনাৰ পি এম এ ৱাই ঘৰ দিব লাগে দুখীয়াৰ কাৰণে, টকাবিলাক ক'ৰ পৰা আহে? টকাবিলাক কিন্তু আহে তেলৰ চেছৰ পৰা আহে। আৰু আপোনালোকে নিশ্চয় জানে যে গভমেণ্ট অফ ইণ্ডিয়াৰ এটা স্কীম আছে চি আৰ এফ ফাণ্ড বুলি যিটো কয়, চেণ্ট্ৰেল ৰোড ফাণ্ড। এই চেণ্ট্ৰেল ৰোড ফাণ্ডৰ অধীনত আমাৰ নীলবাগান হোজাই ৰাস্তা বনাইছে, আমাৰ জোৰাপুখুৰী হোজাই ৰাস্তা বনাইছে, সেই টকাবিলাক কিন্তু মানে পেট্ৰল ডিজেলৰ চেছৰ পৰাহে উদ্ধাৰ কৰা হয়। সেইকাৰণে পেট্ৰলৰ দাম বাঢ়িছে, ডিজেলৰ দাম বাঢ়িছে, তাৰ এটা নিগেটিভ ইম্পেক্ট আছে কিছুমান এচেনচিয়েল কমোডিটিছৰ কাৰণে, কাৰণ যেতিয়া আপোনাৰ ট্ৰাক আছে ট্ৰাকৰ ডিজেল দাম বাঢ়ি গ'লে ট্ৰান্সপৰ্টেশ্যন চাৰ্জ বাঢ়ি যায়, কিন্তু এট দ্য ছেইম টাইম যি টকাটো লাভ কৰি আছে গভমেণ্ট অফ ইণ্ডিয়া সেই টকাটি কিন্তু এই দেশৰ উন্নয়নৰ কামো চলি আছে। কিন্তু আমি ভাল পাইছোঁ যে অলপতে প্ৰায় 13 টকা আকৌ কমাইছে চৰকাৰে, তো এইটো কাৰণে যে প্লাছ মাইনাছ চাব লাগিব। ছেকেণ্ড হৈছে ৰাস্তাত গাড়ী কিন্তু সংখ্যা কমা নাই, এইটো কিন্তু মই বহুত আচৰিত, আজিও গুৱাহাটীত মোৰ দেখিলে দুখ লাগে, কাৰণ খালি তেলৰ দামৰ কথা নহয়, এই তেলৰ পৰা যিটো পলিউশ্যন হৈ আছে সেই পলিউশ্যনৰ পৰাতো আমি মুক্তি পাব লাগিব। এজন মানুহ যদি এটা গাড়ীত ঘূৰি আছে আৰু এনেই ঘূৰি আছে, মই বহুতক দেখিছোঁ যে বিনা কামতে ঘূৰি থাকে, ল'ৰা ছোৱালী মানে দেউতাকৰ 2-3টা গাড়ী আছে, কলেজত লৈ গ'ল বা ফুৰিবলৈ গুচি গ'ল, তেনেকৈ এই বস্তুটো অলপ কেনেকৈ মানে আৰু ৰেগুলেট কৰিব পাৰে তাৰ প্ৰয়োজন আছে।